হেল্ল' দস্ত' ৱেলকাম টু আৱাৰ চেনেলটো আজি তোমালোকৰ কাৰণে যিসকলে ভাবি আছে ডি এম এম ই দিব আৰু লগতে ফৰেষ্ট গাৰ্ড দিব সিহঁতৰ কাৰণে এটা ভাল খবৰ কাৰণ মই সদায় তোমালোকৰ দহটামান কুৱেশ্যন ৰেগুলাৰ বেছত মেটচৰ যিকেইটা প্ৰিভিয়াছ কুৱেশ্যন আহিছে তেনেধৰণৰ ৰিলেটেড থকা কুৱেশ্যনকেইটা তোমালোকক দিম আৰু তোমালোকক সদায় প্ৰেক্টিচ কৰিবা মই গেৰেণ্টি দিও ক'ব পাৰিম তোমালোকে হাণ্ড্ৰেড পাৰ্চেণ্ট কৰি আহিব পাৰিবা ত' ব'লা আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ত' প্ৰথম কুৱেশ্যনটো হৈছে চোৱা দুটা সংখ্যাৰ যুগফল দিয়া আছে ছেভেণ্টি ফ'ৰ সংখ্যা দুটাৰ এটা সংখ্যা আনটোতকৈ দহ বেছি হয় আৰু সংখ্যা দুটা কি কি তোমালোকে শুদ্ধতৰ চাৰিটা দিয়া আছে ইয়াৰ ভিতৰত যিকোনো এটা হ'ব আৰু ওপৰত ইংলিছত দিয়া আছে যোনোজনে ইংলিছ মিডিয়াম সিহঁতে ইংলিছ পঢ়ি লোৱা আৰু যিসকলে অসমীয়া মিডিয়াম অসমীয়াত আহিব কাৰণ এইটো পৰীক্ষাত তোমালোকে অসমীয়া আৰু ইংলিছ দুয়োটা অহাৰ চান্স আছে ঠিক আছে ত' কি কৈছে চোৱা মই কি কৈছে চোৱা যে দুটা সংখ্যাৰ যুগ ফল দুটা সংখ্যা আছে ধৰি লোৱা সংখ্যা দুটা কি কৈছে যোগ ফল কি কৈছে এটা সংখ্যা ধৰি লৈছে কি ধৰিছোঁ আমি এক্স ধৰিছোঁ আৰু এটা সংখ্যা ধৰিছোঁ কি ৱাই তেন্তে এই দুটা সংখ্যা যিহেতু যোগ ফল মানে কি যোগ ফল বা সমষ্টি একেই কথা হয় যোগ ফল দিয়া আছে কিমান ছেভেণ্টি ফ'ৰ ইকুৱেল কিমান দি আছে ছেভেণ্টি ফ'ৰ দিয়া আছে ঠিক আছে এইখিনিলৈকে বুজি পাইছা নহয় এইখিনিলৈকে বুজিলে চোৱা নেক্সট চোৱা আৰু এটা চৰ্তত দি আছে কি যে সংখ্যা দুটা এটা আনটোতকৈ টেন বেছি মানে কি কৈছে এই ইয়াত চোৱা আৰু এটা লজিক দিয়া আছে সংখ্যা দুটা যি আছে এটা সংখ্যা কি আছে এক্স আছে আৰু এটা কি আছে ৱাই আছে যে সংখ্যা দুটা এটা সংখ্যা আনটোতকৈ কিমান বেছি দহ বেছি এইটো সংখ্যা এইটোতকৈ ই কিমান ডাঙৰ টেন ডাঙৰ চোৱা ভালকৈ চোৱা ইয়াত কি হৈছে যে এটা সংখ্যা আনটোতকৈ টেন বেছি মানে ইয়াতকৈ ই কিমান বেছি আছে টেন বেছি আছে সেইকাৰণে আমি দুয়োফালে যদি আমি সমান কৰোঁ চোৱা এইফালে কি আছে টেন বেছি আছে আমাৰ টেন কাৰ লগত প্লাছ কৰিব লাগিব এইফালে টেন বেছি আছে আমি দুয়োফালে সমান কৰিব লাগে যিহেতু আমাৰ এইফালে টেন বেছি আছে সেইফালে কি কৰিম আমি টেন এটা প্লাছ কৰিম এতিয়া কি হ'ল দুয়োফালে বেলেঞ্চ হৈ গ'ল বুজি পাইছা নহয় চোৱা এইটো আমাৰ ইকুৱেশ্যন টু বুলি এনেই ধৰিছা অংক কৰি আছোঁ চোৱা তোমালোকে ভালকৈ আকৌ চোৱা কি কৈছে যে প্ৰথমে ইয়াত দি আছে কি দুটা সংখ্যাৰ যুগফল দি আছে আমি এটা নিজে ইচ্ছামতে ধৰিছোঁ এটা হৈছে এক্স আৰু এটা কি ৱাই এই দুটা সংখ্যাৰ যোগ ফল দিয়া আছে কিমান ছেভেণ্টি ফ'ৰ দি আছে এইখিনিলৈকে আমাৰ কমপ্লিট এতিয়া নেক্সট আৰু এটা দি আছে যে সংখ্যা দুটা এটা আছিলে এক্স আছে আৰু এটা কি আৰু এটা কি ৱাই আছে কৈছে কি এটা সংখ্যা এই সংখ্যাটো আনটোতকৈ ই কিমান ডাঙৰ বেছি আছে টেন বেছি আছে যিহেতু এইফালে টেন বেছি আছে আমি দুয়োফালে সমান কৰিব হ'লে এইফালে দহ কি আছে কম আছে সেইকাৰণে এইফালে কি কৰি টেন প্লাছ কৰিব লাগিব এতিয়া চোৱা এই এক্সৰ মানটো ইয়াত বঢ়াই দিয়া আমাৰ মানকেইটা ওলাই যাব চোৱা এক্সৰ মান কিমান পাইছা ৱাই প্লাছ টেন একশ ঠাইত আমি লিখিম ৱাই প্লাছ টেন আৰু ইয়াত বাকী এইটোতো আমাৰ আগতে আছে ৱাই ইকুৱেল ছেভেণ্টি ফ'ৰ এতিয়া চোৱা ইয়াত কি হ'ব ৱাই ৱাই কেইটা আছে দুটা ৱাই আছে আৰু বাকী ইয়াত কি আছে টেন ইকুৱেল কি আছে ছেভেণ্টি ফ'ৰ এতিয়া চোৱা টু ৱাই টেনটো কি আছে প্লাছ আছে সেইফালে গ'লে কি হ'ব মাইনাছ টেন হ'ব চোৱা তোমালোকে যদি চাইড চেঞ্জ কৰা প্লাছটো কি হয় সদায় মাইনাছ হয় এতিয়া চোৱা কি হ'ব টু ৱাই ইকুৱেল ছেভেণ্টি ফ'ৰৰ পৰা টেন গ'লে হ'ব তোমাৰ ছিক্সটি ফ'ৰ এতিয়া চোৱা ৱাই ইকুৱেল কিমান হ'ব ছিক্সটি ফ'ৰ ইকুৱেল টু পুৰণ দুই আছে পুৰণ সেইফালে গ'লে কি হ'ব সাৰণ হ'ব দুই ছয়ক কিমান বজাই তিনিবাৰ দুই চাৰি কিমান বজাই দুইবাৰ মানে ৱাই ইকুৱেল কিমান পাইছা থাৰ্টি টু ৱায়াৰমান কিমান পাইছা থাৰ্টি টু তোমালোকে এতিয়া যেতিয়া তোমালোকে প্ৰেক্টিচ কৰিবা যেতিয়া প্ৰেক্টিচ কৰিবা তেতিয়া তোমালোকৰ সহজতে ওলাই যাব এতিয়া জাষ্ট এনেকুৱা লং প্ৰচেছ হৈ গৈছে চোৱা ৱায়াৰমান পাই গৈছোঁ একশমান কিমান একশমান কিমান হ'ব চোৱা ইয়াত বহাই দিয়া ৱায়াৰমান কিমান আছে থাৰ্টি টু প্লাছ টেন এইটো টেন প্লাছ কৰা কিমান হ'ব ফৰ্টি টু তেন্তে আমাৰ ওলাই পৰিছে নহয় এক্স মান ফৰ্টি টু আৰু ৱাই মান কিমান থাৰ্টি টু ইয়াত ক'ত আছে তো এতিয়া আমাৰ দুটাৰমান পাই গৈছোঁ তো এটাৰ মান পাইছোঁ ফৰ্টি টু আৰু এটাৰ মান কিবা পাইছোঁ থাৰ্টি টু ইয়াত চোৱা আমাৰ একো কথা নাই যে আগে পিছে এইটো যে এক্সৰ মান যে ফৰ্টি টু হ'ব লাগে বা থাৰ্টি টু মানে তোমালোকৰ ইয়াত চোৱা এক্সৰমান ফৰ্টি টু হ'ব পাৰে বা থাৰ্টি টু হ'ব পাৰে আমি যিকোনো দুটা নিজেই ইচ্ছামতে ধৰিছোঁ সেইকাৰণে চোৱা ফৰ্টি টু আৰু থাৰ্টি টু থকা কোনটো আছে ইয়াত অপশ্যন ওৱান টু বি চি এটাটো নাই আমাৰ শুদ্ধোত্তৰ কোনটো হ'ব এইটো হ'ব চোৱা এটা ফৰ্টি টু আছে আৰু এটা কি পাইছা থাৰ্টি টু পাইছে আশা কৰোঁ তোমালোকে বুজি পাইছা এতিয়া নেক্সট কুৱেশ্যনটো চোৱা কি কুৱেশ্যন নম্বৰ টুটো চোৱা তেনেধৰণৰ কুৱেশ্যন দিয়া থাকে তোমালোকে কেনেকৈ কৰিবা চোৱা একেবাৰে সহজতে ওলাই যাব চোৱা ইয়াত দিয়া আছে তোমাৰ যদি মাইনাছ থ্ৰী টু দি পাৱাৰ এম প্লাছ ওৱান আছে তাৰ লগত কি আছে ইণ্টু আছে বুমিকেইটাৰ বমি চোৱা ছেইম আছে গাঁতকেইটা বেলেগ বেলেগ আছে বুমি ছেইম আছে তোমালোকে জানা যে ক্লাছ আগতে পাইছিলা যে বমি কেইটা কি আছিলে যে এ টু দি পাৱাৰ এম ইন টু এ টু দি পাৱাৰ যদি এন বমি কেইটা যদি বেলেগ বেলেগ থাকে আৰু এই এইবিলাক চৰি বুমিকেইটা যদি চেম থাকে ভূমিকেইটা এইকেইটা হৈছে বুমি আৰু এইটো কি এইকেইটা কি হয় গাঁত বুলি কোৱা হয় যে বুমিকেইটা যদি ছেইম হয় তেন্তে কি হ'ব তোমাৰ বুমিটো ছেমেই হ'ব আৰু ওপৰত দুটা কি হ'ব তোমাৰ পুৰণি থাকিলে প্লাছ হ'ব ইয়াত চোৱা এইটো আমি ইয়াত খাটিব চোৱা এই দুটাৰ ভিতৰত বুমিকেইটা কি আছে ছেইম আছে সেইকাৰণে মাইনাছ থ্ৰী আৰু ওপৰত গাঁতকেইটা কি হ'ব ওপৰত এইটো গাঁত আৰু এইটো গাঁত পাৱাৰকেইটা কি কৰিবা যোগ কৰিবা এইখিনি প্ৰথমটোৰ আছে আৰু এইটো প্লাছ কি ফাইভ আছে আৰু ৰাইট চাইডত কি আছে তোমাৰ মাইনাছ থ্ৰী টু দি পাৱাৰ মাইনাছ চৰি ছেভেন এইটো আছে চ' ইয়াত চোৱা কেনেকৈ কৰিবা ইয়াত কি কৰিবা এইটো আগতে ছ'লভ কৰি লোৱা যে ইয়াত মাইনাছ থ্ৰী টু দি পাৱাৰ কিমান আছে যে এম প্লাছ পাঁচ আৰু একে কিমান হয় ছয় হয় ইকুৱেল কি আছে মাইনাছ থ্ৰী তাৰ ওপৰত পাৱাৰ কি আছে তোমাৰ গাঁত কি আছে ছেভেন আছে এতিয়া চোৱা তোমালোকে যদি বমি কেইটা দুয়োফালে সমান থাকে ওপৰত গাঁতকেইটা কি হ'ব সমান এটা কি হ'ব এম প্লাছ ছিক্স ইকুৱেল কি হ'ব ছেভেন গাঁতকেইটাও কি হ'ব সমান হ'ব বুমিকেইটা যিহেতু সমান আছে গাঁতকেইটাও কি হ'ব সমান হ'ব তোমালোক সদায় মনত ৰাখিবা তেনেদৰে কুৱেশ্যন যদি আহে তেনেকৈ দৰে কৰিবা ঠিক আছে এতিয়া চোৱা নেক্সট কি কৰিবা এম ইকুৱেল কি হ'ব প্লাছ ছিক্স চাৰ্ট ছিক্স গ'লে কি হ'ব মাইনাছ ছিক্স এতিয়া ছেভেনৰ পৰা ছিক্স গ'লে হ'ব তোমাৰ এক হ'ব ত' এম এৰ মান কিমান পাই গৈছা এক পাই গৈছে ইয়াৰ শুদ্ধ উত্তৰ কিমান হ'ব ওৱান হ'ব যদি কিবা ডাউট থাকে তেতিয়া তোমালোকে কমেণ্ট কৰি জনাব আৰু কুৱেশ্যন নম্বৰটো থ্ৰীটো কি কৈছে চোৱা তোমালোকে যে এটা সমগৰণী ত্ৰিভুজ আছে কৰ্ণ আৰু এটা যিকোনো এটা বাহুৰ দৈৰ্ঘ দিয়া আছে তেন্তে তৃতীয় যিটো বাহু আছে মানে আন যিটো বাহু আছে সেইটো ওলাব লাগে এটা ত্ৰিভুজৰ কেইটা বাহু থাকে সাধাৰণতে তিনিটা বাহু থাকে চোৱা তোমালোকে কি ত্ৰিভুজ কৈছে যিহেতু সমগ্ৰণী ত্ৰিভুজ সমগৰণী ত্ৰিভুজ কেনেকুৱা টাইপৰ থাকে যে এটা ত্ৰিভুজৰ এটা কোন কি হয় নাইণ্টি ডিগ্ৰী তাৰ তাৰ যিটো বিপৰীত ফালে থাকে তাক কি বুলি কয় অতি ভোজ বুলি কোৱা হয় আৰু তলৰটো বমি বুলি কোৱা হয় আৰু যিটো তোমালোকৰ ওপৰৰ ফালে আছে এইটো কি বুলি কোৱা হয় লম্ব মানে পি বুলি কোৱা হয় ঠিক আছে তোমালোকে জানা যে আমি জানো যে ইয়াৰ কৰ্ণৰ মান দি আছে কৰ্ণৰ মান কিমান দি আছে ইয়াত ফাইভ দি আছে কৰ্ণ ঠিক আছে আৰু এটা দি আছে তোমাৰ এটা বাহু এইটো বা এইটো যিকোনো এটা দৌৰিলেই হ'ল যিকোনো এটা বাহু কৈছে ইয়াত উল্লেখ কৰা নাই যে ভূমি বা উচ্চতা কিন্তু ইয়াত কৰ্ণ বুলি উল্লেখ কৰা সেইকাৰণে ফাইভ টু এইটোৱেই হ'ব আৰু বাহুৰ যিকোনো এটা বাহু এইটো হ'ব পাৰে বা এইটো হ'ব পাৰে যিকোনো এটা দৌৰিলে হ'ল তোমালোকে ইচ্ছা অনুযায়ী ধৰা এইটোৰ মানে দৌৰি লৈছা থ্ৰী তেন্তে আমাৰ কি কৈছে আনটো বাহুৰ দৈৰ্ঘ উলিওৱা মানে ওলাব লাগে এইটো বাহুৰ মান ওলাব লাগে কেনেকৈ হ'ব চোৱা তোমালোকে যিহেতু আমাৰ কি ত্ৰিভুজ এইটো হ'ল আমাৰ সমগ্ৰ ত্ৰিভুজ সমগ্ৰ ত্ৰিভুজৰ পাঠ্যকুল সূত্ৰটো কি আছিলে যে অতি ভুজ স্কুৱাৰ ইকুৱেল বুমি স্কুৱাৰ প্লাছ লম্ব স্কুৱাৰ এইটো তোমালোকে জানা ইয়াৰ পৰা তোমালোকে পিৰ মান ওলাই যাব চোৱা কিমান আছে এইচৰমান দি আছে ফাইভ তেন্তে ইয়াত ফাইভ স্কোৱাৰ হ'ব ইকুৱেল কি হ'ব বিৰ মান আছে থ্ৰী থ্ৰী স্কোৱাৰ প্লাছ পি স্কোৱাৰ ত' ফাইভ স্কোৱাৰ মানে কি টুৱেণ্টি ফাইভ আৰু থ্ৰী স্কোৱাৰ মানে কি নাইন আৰু ইয়াত পি স্কোৱাৰ আৰু পিৰ মান ওলাব লাগে এইটো চোৱা নাইনটো কি আছে প্লাছত আছে এফালে ছাইড চেঞ্জ কৰিলে কি হ'ব মাইনাছ হৈ যাব নাইন ইকুৱেল কি হ'ব পি স্কোৱাৰ এতিয়া চোৱা টুৱেণ্টি ফাইভৰ পৰা নাইন গ'লে হ'ব তোমাৰ ছিক্সটিন ইকুৱেল কি হ'ব পি স্কোৱাৰ ত' ইয়াত চোৱা তোমালোকে ছিক্সটিন মানে কি ফ'ৰ স্কোৱাৰ আৰু পি স্কোৱাৰ ত' স্কোৱাৰ স্কোৱাৰ কেঞ্চেল মানে পিৰ মান কিমান ওলাই গৈছে পিৰ মান হৈ গৈছে চাৰি ঠিক আছে ত' চাৰি আমাৰ শুদ্ধ উত্তৰ হ'ব তো তেনেদৰে আমাৰ কৰিব লাগিব এতিয়া চোৱা আমাৰ নেক্সট কুৱেশ্যন চাৰি নম্বৰটো চোৱা কুৱেশ্যন নম্বৰ ফ'ৰ কি কৈছে টু জিৰ' টু এইট ক্ষুদ্ৰতম কি পূৰ্ণ সংখ্যাৰে যে পূৰ্ণ সংখ্যাৰে পূৰণ কৰিলে এটা পূৰ্ণবৰ্গ পোৱা যাব পূৰ্ণবৰ্গ হাতত তোমালোকে কোনবিলাক কোৱা হয় যিবিলাক তোমাৰ চোৱা এইটো কি হয় চাৰি এটা কি হয় পূৰ্ণবৰ্গ মানে টু স্কুৱাৰ আৰু নাইন কি হয় এটা পূৰ্ণবৰ্গ নাইন মানে হৈছে তোমাৰ থ্ৰী স্কুৱাৰ এইটো পূৰ্ণবৰ্গ এইটো পূৰ্ণবৰ্গ ত' যিকোনো তোমালোকৰ উৎপাদক কেইটা কি হ'ব লাগে ডাবল ডাবল হ'ব লাগে ঠিক আছে এতিয়া চোৱা আমাৰ কি আছে কুৱেশ্যনটো দিয়া আছে টু জিৰ' টু জিৰ' টু এইট এটা পূৰ্ণবৰ্গ পাবলৈ হ'লে এই সংখ্যাটোৰ লগত কি সংখ্যা পূৰণ কৰিবা যিটো এই সংখ্যাটো কি হ'ব পূৰ্ণবৰ্গ হ'ব চোৱা এইটো চোৱা ইয়াত প্ৰথম যুগ্ম আছে সেইকাৰণে দুই দি কৰা দুই দহ দুই দহ গুণ কিমান বিছ দুই আৰু গুণ দুই দুই চাৰি গুণ আঠ হৈ গ'ল এতিয়া চোৱা দুই দি গ'লে দুই পাঁচ গুণ কিমান দুই পাঁচ গুণ দহ আৰু দুই একক নাযায় সেইকাৰণে ইয়াত কি হ'ব জিৰ' হ'ব দুই সাত গুণ কিমান চৈধ্য ইয়াত চোৱা ইয়াত দুই দি নাযায় ইয়াত যুগ্ম সংখ্যা আছে তিনি দি যাব কিয় তিনি যাব চোৱা সাত আৰু পাঁচ যোগ কৰিলে কিমান হয় বাৰ হয় বাৰ সাধাৰণতে তিনিৰে বিভাজ্য হয় এইকাৰণে তিনিদি শৰণ যাব তিনি এইটো কিমান বজায় তিনিৰ এক গুণ কিমান তিনি থাকে ইয়াত হাতৰ থাকে দুই দুই থাকিলে টুৱেণ্টি হয় তিনি আঠ গুণ চৰি তিনি ছয় গুণ কিমান ওঠৰ হাতত থাকে আকৌ টু থাকে এইফালে হাতত ইয়াৰ পৰা টু থাকে ইয়াৰ সাতাইছ আছে তিনি নগুণ কিমান সাতাইছ এইটো হয় তোমাৰ থাৰ্টিন আৰু থাৰ্টিন থাৰ্টিনৰ লগত থাৰ্টিন পেলাই কি হয় ওৱান ছিক্সটি নাইন এইকেইটা গোটেইকেইটা হৈছে আমাৰ মল্লিক সংখ্যা উৎপাদক পাই গৈছোঁ এতিয়া চোৱা টু জিৰ' টু এইট পূৰ্ণবৰ্গ সংখ্যা পাবলৈ হ'লে ডাবল ডাবল হ'ব লাগিব এইটো ডাবল আছে থাৰ্টিন ডাবল আছে এইটো থ্ৰী কি আছে ছিংগল আছে তেন্তে আমি ইয়াৰ পৰা আমি গম পাইছোঁ যে সাধাৰণতে এই সংখ্যাটোৰ লগত কি পূৰণ কৰিব লাগিব যে তিনি পূৰণ কৰিলে আমি এটা কি সংখ্যা পাম এইটো পূৰ্ণবৰ্গ সংখ্যা পাম কুৱেশ্যন নম্বৰ ফাইভ কি কৈছে যদি পোন্ধৰজন শ্ৰমিকে এখন ৱাল ফৰ্টি এইট ঘণ্টাত কি কৰে কমপ্লিট কৰে সম্পূৰ্ণ কৰে তেনেহ'লে সেই একেখন কামটোৱে ত্ৰিছ ঘণ্টাত কিমানজন শ্ৰমিক লাগিব মানে শ্ৰমিকৰ সংখ্যাও ওলাব লাগে ধৰি লওক এটা কাম ধৰি লওক এটা ৱাল বনাই আছে এইটো ৱাল এইটো ৱাল বনাইছে যদি তেনেকুৱা দিয়া থাকে ৱৰ্কান টাইম কিমানজন মানুহ লাগিছে লাগিছে পোন্ধৰজন মানুহ লাগিছে পোন্ধৰজন মানুহে এই ৱালটো কমপ্লিট কৰে কিমান ঘণ্টাত ফৰ্টি এইট ঘণ্টাত কমপ্লিট কৰে এই ছেইম ৱালটোৱেই কিমানজন মানুহে আমি নাজানো কিমানজন মানুহে যে ত্ৰিছ ঘণ্টাত কমপ্লিট কৰিবা তোমালোকে তেনেধৰণৰ যদি আহে সদায় আগৰ দুটা কি কৰিবা আগত পূৰণ কৰি দিবা আৰু পিছফালে যিটো আছে টাইম আৰু যিটো তোমাৰ শ্ৰমিক ওলাব লাগে সেইটো কি ধৰিবা এক্স বা যিকোনো এটা কিবা এটা চলক তল ধৰিলি হ'ল এতিয়া চোৱা যে পোন্ধৰ ঘণ্টাত ছৰি যে পোন্ধৰজন শ্ৰমিকে ফৰ্টি এইট ঘণ্টাত কমপ্লিট কৰে ছেইম চেম সেইকাৰণে ইকুৱেল সেই একেখন ৱালি ত্ৰিছ ঘণ্টাত কিমানজন শ্ৰমিক লাগিব তো শ্ৰমিকৰ সংখ্যা ওলাব লাগে তো চোৱা ইয়াত থাৰ্টি ইয়াত পোন্ধৰ থাৰ্টি কিমানৰ যায় দুইবাৰ যায় আৰু তাৰপিছত দুই ফ'ৰ্টি এইটক কিমানৰ যায় দুই চাৰি দুই বাৰ যায় দুই আঠক কিমান চাৰিবাৰ তো তোমাৰ ৱৰ্কাৰৰ সংখ্যা কিমান টুৱেণ্টি ফ'ৰ ত' টুৱেণ্টি ফ'ৰ এটা হৈছে ৱৰ্কাৰক লাগিব যদি টুৱেণ্টি ফ'ৰ ৱৰ্ক একেলগে কাম কৰে কিমান ঘণ্টা লাগিব তোমাৰ থাৰ্টি ঘণ্টাত এই ৱৰ্কটো কমপ্লিট কৰিব পাৰিব তো তেনেদৰে কৰিব লাগিব যে তোমালোকৰ যি দুটা প্ৰথম দিয়া থাকিব শ্ৰমিক আৰু ঘণ্টা আগত লিখিবা আৰু যিটো ওলাব লাগে সেই সেইফালে কি কৰিবা ৰাইট চাইডত ৰাখিবা কাৰণ যিহেতু ছেইম কাম কৰিব লাগে সেইকাৰণে ইকুৱেল দিবা আৰু তোমাৰ সময় দিয়া আছে কিন্তু মানুহৰ সংখ্যা ওল দিয়া নাই তেন্তে আমি ইয়াৰ পৰা কি ওলাই যাব মানুহৰ সংখ্যা ওলাই যাব ত' তেনেদৰে আমি কৰিবা ঠিক আছে এতিয়া নেক্সট কুৱেশ্যন চোৱা ছিক্স নম্বৰ কুৱেশ্যন নম্বৰ ছিক্সটো চোৱা কি কৈছে এইটো কুৱেশ্যন বহুত ইম্পৰ্টেণ্ট তোমালোকৰ কাৰণে যে যোৱা বছৰ এটা স্কুটাৰ কিনিবলৈ গৈছিলা সেই স্কুটাৰ মূল্য হৈছে তোমাৰ থাৰ্টি ফ'ৰ থাউজেণ্ড এতিয়া এইটো স্কুটাৰ এইটো বছৰত টুৱেণ্টি পাৰ্চেণ্ট কি হৈছে বৃদ্ধি হৈ গৈছে তেন্তে ইয়াৰ মূল্য কিমান হ'ব চোৱা বস্তুটো দাম আছিলে তোমাৰ কি থ্ৰী ফ'ৰ তিনিটা শূন্য এইটো আছিলে আমাৰ বস্তুটো দাম আছিলে এতিয়া টুৱেণ্টি পাৰ্চেণ্ট বৃদ্ধি হৈছে যিহেতু আমি সদায় মনত ৰাখিবা যে পাৰ্চেণ্টত লিখিলে তলত কি হ'ব হাণ্ড্ৰেড হ'ব যিহেতু টুৱেণ্টি পাৰ্চেণ্ট বৃদ্ধি হৈছে যিটো আমাৰ সদায় কোনো এটা বস্তুৰ মূল্য সাধাৰণতে হাণ্ড্ৰেড হয় আৰু টুৱেণ্টি পাৰ্চেণ্ট বৃদ্ধি হ'লে কি হাণ্ড্ৰেড টুৱেণ্টি হ'ব যিহেতু হাণ্ড্ৰেড টুৱেণ্টি হ'ব কিয় হৈছে কাৰণ টুৱেণ্টি পাৰ্চেণ্ট বৃদ্ধি হৈছে যদি ক'লেহেঁতেন যে টুৱেণ্টি পাৰ্চেণ্ট কমিলে তেন্তে এই সংখ্যাটোৰ লগত ইয়াত কি হ'ব এইট্টি হৈ যাব যে হাণ্ড্ৰেডৰ পৰা তোমাৰ টুৱেণ্টি কমি দিলে কমি গ'লে এইট্টি হ'ব ইয়াত কৈছে কি টুৱেণ্টি পাৰ্চেণ্ট বৃদ্ধি হৈছে টুৱেণ্টি পাৰ্চেণ্ট বৃদ্ধি হ'লে বস্তু এটা সাধাৰণতে কি দৰা হয় হাণ্ড্ৰেড দৰা হয় আৰু চোৱা টুৱেণ্টি পাৰ্চেণ্ট বৃদ্ধি হৈছে মানে কি ওৱান টুৱেণ্টি হ'ব ঠিক আছে ইয়াত চোৱা এতিয়া আমি কাটাকাটি কৰিলে চোৱা শূন্য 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 কেঞ্চেল ইয়াত চোৱা ওপৰত কি আছে বাৰৰ লগত থাৰ্টি ফ'ৰ পূৰণ কৰিলে হ'ব তোমাৰ ফ'ৰ জিৰ' এইট হ'ব আৰু শূন্য আৰু শূন্য পূৰণ কৰিলে ডাবল শূন্য ত' তোমাৰ শুদ্ধ কোনটো হ'ব ফ'ৰ জিৰ' এইট ডাবল জিৰ' এইটো তোমাৰ এন্সাৰ হ'ব তোমালোকে সদায় মনত থাকিবা টুৱেণ্টি পাৰ্চেণ্ট যদি বৃদ্ধি হয় যিটো বস্তুৰ আমাৰ দাম থাকে সাধাৰণতে হাণ্ড্ৰেড পাৰ্চেণ্ট থাকে আৰু সেইটোৰ পৰা কি হয় তোমাৰ টুৱেণ্টি পাৰ্চেণ্ট বৃদ্ধি হৈছে ইনক্ৰিজ হৈছে সেইকাৰণে কি হৈছে ওৱান টুৱেণ্টি পাৰ চেভেন টু টু এয়া আছে চোৱা এখন বিহে কাপোৰৰ পাঁচ মিটাৰৰ দাম তোমালোক কিনিবলৈ গ'লে কিমান টকা দিব লাগে দুশ দহ টকা দিব লাগে তেন্তে তেৰ মিটাৰ কাপোৰ দাম কিমান দিব লাগিব তো চোৱা তোমালোকৰ চাৰিটা অপশ্যন দি আছে কি হ'ব পাঁচ মিটাৰ কিনিবলৈ হ'লে তোমাৰ কিমান টকা দিব লাগে যে পাঁচ মিটাৰ কিনিবলৈ হ'লে দিব লাগে দুশ দহ টকা ঠিক আছে দুশ দহ টকা দিব লাগে তেন্তে এক মিটাৰ কিনিবলৈ হ'লে কি কৰিব লাগে যে দুশ দহ ডিভাইড বাই কি কৰিবা পাঁচেৰে হৰণ কৰিবা কৰিলে এক মিটাৰ ওলাই যাব চোৱা কিমান হয় এইটো এক মিটাৰ ওলাই গৈছে কাটি দিয়া পাঁচ এইটো বিছৰ কিমান হ'ব একৈছ আছে পাঁচ চাৰিগুণ কিমান বিছ হ'ব থাকে এক এক থাকিলে ইয়াত কি হ'ব কিমানবোৰ টেন হ'ব পাঁচ দুগুণ দহ মানে কিমান হৈছে যে ফৰ্টি টু টকা মানে এক মিটাৰৰ দাম কিমান টকা ফৰ্টি টু টকা তেন্তে পাঁচ মিটাৰৰ দাম কিমান দুশ দহ টকা ঠিক আছে এতিয়া চোৱা তেৰ মিটাৰৰ দাম কিমান তেৰ মিটাৰৰ দাম হ'ব এক মিটাৰ দাম যদি ফৰ্টি টু হয় তেৰ মিটাৰৰ দাম কিমান হ'ব এই দুটা কি কৰিব লাগে ফোন কৰি দিবা চোৱা হৈ যাব যে ফৰ্টি টু আৰু কিমান থাৰ্টি ফোন কৰিলে কিমান হ'ব চোৱা কিমান হয় তিনি দুগুণ কিমান ছয় তিনি চাৰিগুণ কিমান বাৰ হ'ল এক দুগুণ দুই এক চাৰিগুণ চাৰি ঠিক আছে ইয়াত ছয় চাৰি আৰু ইয়াত কি হ'ব পাঁচ কিয় হৈছে ফাইভ ফ'ৰ্টি ছিক্স ফাইভ ফ'ৰ্টি ছিক্স কোনটো আছে ছি নম্বৰ অপশ্যন আমাৰ শুদ্ধ উত্তৰ তেনেকৈ কৰিবা দিয়া আছে চোৱা পাঁচ মিটাৰ দাম হৈছে দুহৰ দহ টকাক হ'লে এক মিটাৰ দাম কিমান হ'ব যে দুহ দহ টক পাঁচ দি হৰণ কৰিলে আমাৰ এক মিটাৰ দাম হৈ ওলাই যাব এতিয়া এক মিটাৰ দাম যদি ফৰ্টি টু হয় তেন্তে তেৰ মিটাৰ দাম কিমান হ'ব তেৰ কি কৰিবা ফৰ্টি টু ল'ত তেৰ পইণ্ট কৰিলে কি হ'ব যে ফাইভ ফ'ৰ্টি ছিক্স এইটো হ'ল আমাৰ শুদ্ধ উত্তৰ তেনেদৰে ঘূৰিবা ঠিক আছে কুৱেশ্যন নম্বৰ এইটটো চোৱা এতিয়া কুৱেশ্যন নম্বৰ এইটটো চোৱা কি আছে চিম্প্লিফাই এণ্ড শ্ব'জ দ্য কাৰেক্ট এন্সাৰ ফ্ৰম দ্য বিল' তো একেবাৰে সহজতে এইটো কৰিব পাৰিবা দেখাতে একেবাৰে ইজি লাগি আছে তথাপিও সেইটো কৰি দিয়াচোন চোৱা কি হ'ব এই গোটেইকেইটা সংখ্যা কি আছে পুৰণত আছে এইটো বদমাছটো দৰকাৰী নাই চোৱা ইয়াত কি হ'ব এইটো ছেভেন কিন তলত আছে আৰু ওপৰত কি আছে ফৰ্টিন আছে ত' ছেভেন ফৰ্টিনত কিমান বজাৰ যায় দুবাৰ যায় হৈ গ'ল চোৱা নেক্সট কি হ'ব চাৰি ষোল্ল কিমানবাৰ যায় চাৰিবাৰ ঠিক আছে চাৰি ষোল্ল কাটে কিমানবাৰ কাটে চাৰিবাৰ এতিয়া তিনি চোৱা নক কিমান বজাৰ যায় তিনিবাৰ হ'ল এতিয়া পাঁচ পোন্ধৰ কিমানবাৰ যায় তিনিবাৰ পাঁচ তিনি গুণ কিমান পোন্ধৰ চোৱা এতিয়া চোৱা তিনি তিনি কেইবাৰ যায় এবাৰ যায় এতিয়া নেক্সট কি আছে দুই চাৰি কিমানৰ বজাই দুই বাৰ ওপৰত একো নাই মানে কি আছে ওৱান আছে এতিয়া চোৱা কি হ'ব মাইনাছ আছে মাইনাছ কি হ'ব প্লাছ হৈ যাব কাৰণ যিহেতু পুৰণাত আছে ওপৰত সংখ্যা হ'ব ওৱান আৰু তলত কি বাকী আছে দুই বাকী আছে তো সু হৈছে ওৱান বাই টু তেনেদৰে আমি কৰিব লাগিব ঠিক আছে এইটো একেবাৰে সহজ সহজ কুৱেশ্যন হয় নেক্সট কুৱেশ্যনটো হ'ল কুৱেশ্যন নম্বৰ নাইনটো চোৱা কি দিয়া আছে যে কৈছে এটা আয়তৰ পৰিসীমা দিয়া হৈছে কিমান থাৰ্টিন পৰিসীমা দিয়া আছে আৰু ইয়াৰ পষ্ট দি আছে দৈৰ্ঘ ওলাব লাগে তো আয়তৰ পৰিসীমাটো গম পাইছেই ইয়াত দিয়া আছে আয়তৰ পৰিসীমা কি আছিলে তোমালোকে ফৰ্মুলা জানেই কি আছিলে যে আয়তৰ পৰিসীমা মানে হৈছে সিহঁতৰ আয়তৰ বিপৰীত বাহুকেইটা কি থাকে সমান থাকে তাৰ পৰিসীমা হৈছে দুটা তোমাৰ দৈৰ্ঘ একে থাকে আৰু পষ্ট দুটা কি হয় ছেইম থাকে তাৰ পৰিসীমা হৈছে তোমাৰ টু এল প্লাছ বি আৰু তাৰমান দি আছে কিমান আছে থাৰ্টিন দি আছে ঠিক আছে তো ইয়াত চোৱা পষ্টমান দি আছে পষ্ট মানে কি বিৰ মান দি আছে টু থ্ৰী বাই ফ'ৰ এইটো আমাৰ মিশ্ৰ বগ্নহঁত আছে প্ৰথমে কি কৰিবা সাধাৰণ বগ্নহঁত লৈ যোৱা যে কি কৰিম যে তলত দুটা কি কৰিব লাগে প্ৰথম যি তলত যি সংখ্যা থাকে হৰ টো হৰ লিখিবা এইটো চোৱা চাৰি দুগুণ কিমান আঠ হয় আঠ এই দুটা কি কৰিবা পুৰণ আৰু ওপৰৰ লগত কি কৰিবা যোগ কৰিবা আঠ আৰু চাৰি তিনি যোগ কৰিলে কিমান হয় তোমাৰ ইলেভেন হয় ত' আমাৰ বিৰমান পাই গৈছোঁ কিমান ইলেভেন বাই ফ'ৰ ইয়াত চোৱা দুই কি আছে পূৰণ আছে সেইফালে গ'লে কি হ'ব শৰণ হৈ যাব তো এলৰ মান এল আছে আৰু বি কি আছে পুৰণ চৰি বি এৰ মান আছে তোমাৰ ইলেভেন বাই কি আছে ফ'ৰ আছে এতিয়া কি কৰিম যে এলৰ লগত এই বিৰ মান কি আছে তোমাৰ যুগত আছে সেইফালে গ'লে চাইড চেঞ্জ কৰিলে কি হ'ব বিয়োগ হৈ যাব তেন্তে কি কৰিবা ইলেভেন বাই ফ'ৰ হৈ গ'ল এতিয়া চোৱা চাৰি আৰু দুইৰ এল চি এম হ'ব কিমান চাৰি হ'ব ওপৰত কি আছে থাৰ্টিন চোৱা ইয়াত চোৱা দুইৰ লগত কিমান পূৰণ কৰিলে চাৰি হয় দুই পূৰণ কৰিলে ইয়াত দুই হ'ব মাইনাছ ইয়াত আছে ইলেভেন এতিয়া আমাৰ নেক্সট কি কৰিম দ চাৰিৰ লগত কি সংখ্যা পূৰণ কৰিলে চাৰি হয় এক সেইকাৰণে কি হ'ব ওৱান এই দুটা লগত এল চি এম কি হয় চাৰি এতিয়া হ'ব তোমাৰ থাৰ্টিৰ লগত দুই পূৰণ কৰিলে অকণমান হয় টুৱেণ্টি টুৱেণ্টি ছিক্স মাইনাছ চোৱা ইলেভেনৰ লগত এক পূৰণ কৰিলে কি হ'ব ইলেভেন আৰু তলত হ'ব ফ'ৰ এতিয়া এন্সাৰ হৈ যাব তোমাৰ ফাইভ হ'ব আৰু দুয়ৰ পৰা এক গ'লে এক তলত কি হ'ব চাৰি এতিয়া কেনেধৰণে আমি এনেদৰে আমি ইয়াৰ মান কি পাইছোঁ বগনহত পাই গৈছোঁ এতিয়া কেনেধৰণে কৰিব লাগে আমাৰ যে মিশ্ৰ বগনহত নিব লাগে কেনেকৈ কৰিবা চ' চোৱা তলত চাৰি ৰাখি পেলাই ফিফটিন চাৰি দি কি কৰিব লাগে হৰণ চাৰি তিনিগুণ কিমান বাৰ হাতত থাকে কিমান হাতত থাকে তোমাৰ তিনি থাকে ঠিক আছে তো ইয়াত কি হ'ব তোমাৰ চাৰি তিনিগুণ চাৰি তলত আছে চাৰি তিনি গুণ কিমান হৈছে বাৰ হাতত কি আছে থ্ৰী আছে বাকী এইটো হৈছে পোন্ধৰ চাৰে তিনি গুণ বাৰ আৰু তিনি কি হয় পোন্ধৰ এইটো আমাৰ শুদ্ধ উত্তৰ ঠিক আছে এই ইয়াত ক'ত আছে এইটো আমাৰ বি নম্বৰ অপশ্যন হৈছে শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ টেনটো চোৱা কি কৈছে যে ফাইণ্ড দা মিডিয়াম অফ দ্য ফলয়িং অফ ভলিউম বা তথ্যৰ পৰা মাধ্যম মানে মধ্যমা কেনেকৈ নিৰ্ণয় কৰিব লাগে তোমালোকে ওলাব লাগে চোৱা ইয়াৰ অপশ্যন চাৰিটা দিয়া আছে কোনটো হ'ব তোমালোকে যদি মদ্যমা দিয়া থাকে মদ্যমা দিয়ে ওলাব লাগে কি কৰিব লাগে প্ৰথমতে কি উদক্ৰম সজাব লাগে উদ্যোগ্ৰম মানে হৈছে সৰুৰ পৰা ডাঙৰলৈ সজাব লাগে মধ্যম সজালে তো প্ৰথম হৈছে আটাইতকৈ সৰু কোনটো আছে তোমাৰ ইয়াত দিয়া দিয়া ছিক্সটি চেভেন তাৰপিছত ছিক্সটি এইট তাৰপিছত আছে ছিক্সটি নাইন আছে আৰু চেভেণ্টি কেইটা আছে তোমাৰ তিনিটা আছে ছেভেণ্টি ইয়াত চোৱা ছেভেণ্টি তিনিটা আছে আৰু এটা আছে ছেভেণ্টি ওৱান ট'টেল এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা সাতটা ঠিক আছে ইয়াত চোৱা আৰু এটা বস্তু তোমালোকে মনত ৰাখিব লাগিব মধ্যমা ওলাব হ'লে যদি নাম্বাৰকেইটা যদি অযুগ্ম সংখ্যা হয় তেন্তে তাৰ ফৰ্মুলা কি আছিলে মধ্যমাৰ ফৰ্মুলা আছিলে অযুগ্ম হ'লে যে কি আছিল এন বা এন প্লাছ ওৱান ডিভাইড বাই টুতমতম পদ ঠিক আছে ইয়াত চোৱা এন মানে কি এন মানুহ হৈছে ট'টেল নাম্বাৰ ইয়াৰ ট'টেল নাম্বাৰ কেইটা আছে এন মানুহে তোমাৰ ট'টেল নাম্বাৰ ইয়াৰ ট'টেল নাম্বাৰ কেইটা আছে হাতটা আছে হাতটা আছে এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা হাতটা তাৰ ওপৰত ছেভেন প্লাছ ওৱান মানে কিমান হ'ব এইট হ'ব আৰু তলত টু হ'ব ইয়াত চোৱা তম পদ ঠিক আছে ইয়াত চোৱা দুই চা আদ কিমান আছে চাৰিবাৰ মানে ফ'ৰ তম পদ ফ'ৰ তম পদ কোনটো আছে যে প্ৰথম দ্বিতীয় তৃতীয় চত্তম মানে চাৰিটম পদ কোনটো আছে সত্তৰ আছে তো আমাৰ মাধ্যম কিমান বা মধ্যম কিমান আছে সত্তৰ ইয়াৰ আঞ্চাৰ হ'ব চেভেণ্টি তেনেদৰে আমাৰ এইটো কৰিব লাগিব তো ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়া লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু তোমালোকৰ সদায় ৰেগুলাৰ তোমালোকে কি কৰিবা এনেদৰে ভিডিঅ' প্ৰেক্টিচ কৰিবা আৰু সদায় পাই থাকিবা ঠিক আছে আজিৰ কাৰণে এইখিনি